हेलो बंधुসকল, আজি আপোনালোকক দেখাম কণী তৰকাৰী কেনেকৈ বনাব লাগে। আপোনালোকে ভিডিঅ'ৰ মাজত চাই থাকক। যোন মানুহে বনাব পাৰে সেইসকল মানুহৰ কাৰণে মই বনোৱা নাই। যিসকল মানুহ বনাব নোৱাৰে সেইসকল মানুহৰ কাৰণে মই তৰকাৰীখিনি বনাই দেখাই আছোঁ। আপোনালোকে ভিডিঅ'ৰ মাজত চাই থাকক। মই এতিয়াই ভিডিঅ'খিনি আৰম্ভ কৰি আছোঁ। আজি আপোনালোকক কণী বনাই পেলাই দেখাম। এয়া আপোনালোকে চাই লওক মই কণী বনাওঁতে কি লৈছোঁ। এয়া বিলাহী লৈছোঁ, এয়া আলু লৈছোঁ, এয়া পিঁয়াজ লৈছোঁ, এয়া জলকীয়া লৈছোঁ, এয়া হলুদ লৈছোঁ, এয়া নিমখ লৈছোঁ, এয়া জিৰাৰ গুড়া লৈছোঁ, এয়া মৰিচৰ গুড়া লৈছোঁ। এইবিলাক দি পেলাই মই তৰকাৰীখিনি আপোনালোকক বনাই দেখুৱাম। এয়া মিঠাতেল লৈছোঁ, এয়া কণী। এই কণীত মই এতিয়া পানী দিম। এয়া মই পানী দিছোঁ। মই আলুকেইটা কাটি লৈছোঁ বাকল। মই আলুকেইটা সিজিবলৈ দিম। এয়া মই আলু দি আছোঁ। এয়া আলু দি আছোঁ। মোৰ সহজ হৈ যাব সেইকাৰণে মই আলুখিনি দি দিছোঁ। ইয়াত সোনকালে হৈ যাব সিদ্ধ। এতিয়া মই বনাই আপোনালোকক দেখাই আছোঁ। এতিয়া মই চৌকাটো জ্বলাই আছোঁ। এয়া চাই লওক, এয়া জ্বলিছে। এতিয়া মই কেৰাহীটো বহাই দিম। কণী আৰু আলুকেইটা সিজিবলৈ দিছোঁ মই। এতিয়া সিজি থাকক, বাকীখিনি মই পিছত দেখাম। এয়া কণী আৰু আলু এতিয়া সিজি গৈছে। এতিয়া এটা এটা কৰি কণী চুলাব লাগিব। এটা এটা কৰি চুলাই পিছত তৰকাৰীখিনি বনাব লাগিব। এতিয়া এটা এটা কৰি ইয়াত কণী নমাম। নমাইছোঁ, কণী নমাইছোঁ। মই জল লৈ লৈছোঁ কাৰণ এইটো ঠাণ্ডা হ'ব, সেইকাৰণে মই জল লৈ লৈছোঁ। এতিয়া মই আপোনাক এটা এটা কৰি চুলাই দেখুৱাম। এয়া মই চলাই আছোঁ। এয়া মোৰ কণীকেইটা চলনি হৈ গৈছে বাকলা। এয়া আলু আছে, আলুটো পিছত ভাজিব লাগিব। এতিয়া মই কণীখন ভাজিব লাগিব। এতিয়া কণীত অকণমান হলুদ দিব লাগিব আৰু অকণমান নিমখ দিব লাগিব। নিমখ দি পেলাই এইটো কণীটো মাখিব লাগিব। এয়া মই মাখি আছোঁ। এয়া মাখা হৈ গ'ল। এতিয়া তেলত এৰি পেলাই এইটো ফ্ৰাই কৰিব লাগিব। এয়া তেলখিনি গৰম হৈ গৈছে। এতিয়া মই কণীখিনি এৰিম। এয়া কণীখিনি এৰিছোঁ। এয়া অকণমান লাৰি দিম। এয়া কণীখিনি অকণমান লাৰি দিম। এতিয়া অলপ ভাজা হৈ, এয়া কণীখিনি ভাজা হৈ গৈছে। এতিয়া এটা এটা কৰি কণী থালত নমাম। এয়া মই কণী এটা এটা কৰি থালত নমাই আছোঁ। এয়া আপোনালোকে চাই লওক। এয়া নমাইছোঁ। এতিয়া মই আলুকেইটা ইয়াত দিব লাগিব। আলুকেইটা ভাজা হ'ব লাগিব।
এয়া মই আলুকেইটা এতিয়া দিম। ইয়াত দি আছোঁ। পিঁয়াজো দি দিম এতিয়া। ইয়াত পিঁয়াজ মই দিছোঁ, এতিয়া জলকীয়া দি দিম। এতিয়া টমেটো দি দিম। এতিয়া হলুদৰ গুড়া নিমখ দিম। এয়া নিমখ দি আছোঁ। এতিয়া হলুদৰ গুড়া দিম। এতিয়া মৰিচৰ গুড়া দিম। এয়া জিৰাৰ গুড়া দিম। গোটেইখিনি দি দিছোঁ। এতিয়া লাৰি দিম। এতিয়া ভাজা হৈ থাকে। এয়া আলু বিলাহীবিলাক ভাজা হৈ গৈছে। এতিয়া মই জোল দিম। এয়া চাই লওঁ, মই জোল দি আছোঁ। এয়া মই জোল দিছোঁ, অকণমান লাৰি দিওঁ। অকণমান পিছত কণীটো ইয়াত এৰিব লাগিব। ইয়াত তৰকাৰীখিনি জাল উঠি গ'ল। এতিয়া মই ডিম দি আছোঁ। মই ডিম দিছোঁ। অকণমান পিছত গৰম মছলা দিব লাগিব, অকণমান পিছত। এতিয়া গৰম মছলা দি দিওঁ। ইয়াত দি আছোঁ গৰম মছলা। অকণমান লাৰি দিওঁ। আৰু অকণমান আছে হ'বলৈ। এয়া কণীৰ তৰকাৰীখন হৈ গৈছে। এয়া চাই লওক, মই গামলাত বাঢ়িছোঁ। মোৰ ভিডিঅ'খিনি ভাল লাগিলে অৱশ্যই লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব।